অম্বুবাসী যেহেতু কাইলৈ পৰা আৰম্ভ হৈছে মহা অম্বুবাসী আৰু অম্বুবাসীৰ বাবে এতিয়া যেন কামাখ্যা ধাম অৰ্থাৎ নীলাচলৰ বুকুত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সমান্তৰাল কৈ দেখি বিদেশি পৰ্যটকে ভিৰ কৰিছে আৰু প্ৰতিগৰাকী লোকেই মা কামাখ্যাত আহি এবাৰ মূৰ ধুৱাবলৈ চেষ্টা কৰিছে আমি দেখুৱাই আছো কামাখ্যা ধামৰ পৰিৱেশ সামগ্ৰিক পৰিৱেশ মোৰ সহযোগী সতীৰ্থ শংকৰে দেখুৱাবলৈ চেষ্টা কৰিছে কেনেধৰণে সম্পূৰ্ণ দেশী বিদেশী ভক্তৰ ভিৰ বৰ্তমান পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত আমি যদি কওঁ যে প্ৰতি বছৰৰ দৰে এইবাৰো পৃথক নহয় যিহেতু কালি নিশা 2:30:45 দেৱীৰ প্ৰবৃত্তি ঘটিছিলে আৰু তাৰ পিছৰ পৰা এনেধৰণে ভক্তসকল আহি উপস্থিত হৈছে আৰু বিভিন্ন স্থানৰ পৰা অহা ভক্তসকল কোনোৱে যদি শিৱৰ ৰূপ লৈছে কোনোৱে পাৰ্বতীৰ ৰূপ লৈছে আৰু এনেধৰণে বিভিন্ন স্থানৰ পৰা অহা কিন্নৰ সমাজ অৰ্থাৎ প্ৰতিগৰাকী বাবা এনেধৰণে এতিয়া আহি উপস্থিত হৈছে আৰু এয়া কামাখ্যা ধামৰ বৰ্তমান নীলাচলৰ সামগ্ৰিক পৰিৱেশ কেনেধৰণে সম্পূৰ্ণ এক আধ্যাত্মিক পৰিৱেশ ইয়াত বিৰাজ কৰিছে আমি আগুৱাই যাবলৈ চেষ্টা কৰিছোঁ আৰু ইয়াৰ যি পৰিৱেশ সেই যিসকল লোক ক'ৰ পৰা আহিছে কেনেধৰণৰনো তেওঁলোকৰ অনুভৱ এই মুহূৰ্তত আমি সমগ্ৰ কথা জানিবলৈ তেওঁলোকৰ পৰা চেষ্টা কৰিম কিন্তু এটা কথা আমি উল্লেখ কৰিব লাগিব যিহেতু কামাখ্যা ধামৰ যি বিশেষ অম্বুবাসী সেই অম্বুবাসীৰ সময়ছোৱাত কিন্তু বিভিন্ন নীতি নিৰ্দেশনা জাৰি কৰা হয় প্ৰশাসনৰ তৰফৰ পৰা হওক বা চৰকাৰৰ ফালৰ পৰাই হওক বিভিন্ন নীতি নিৰ্দেশনা জাৰি কৰা হয় যাতে কোনো ধৰণৰ বিশেষ অসুবিধা বা যিসকল ভক্ত বিভিন্ন স্থানৰ পৰা আহি ইয়াত দেৱী দৰ্শনৰ বাবে আহিছে তেওঁলোকে যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া নহয় তাৰ বাবে বিভিন্ন স্থানৰ পৰা যিসকল লোক আহিছে ইতিমধ্যে তেওঁলোকে যিহেতু কৈছোঁৱেই যে কালিৰ পৰা যদিও যেনিবা কালি নিশাৰ ভাগত দেৱী প্ৰবৃত্তি ঘটিছিলে কিন্তু তাৰ পূৰ্বেই পূৰ্বৰে পৰা কিন্তু বিভিন্ন স্থানৰ পৰা লোকসকল আহি উপস্থিত হৈছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে ৰাতিপুৱা আহিবতো এই আহি পালো আৰু 10-15 মিনিটমান হৈছে খোজকাঢ়ি আহিছে উঠি আহিছো ভাগৰ লাগিছে লাগিলেও মা শক্তি দিছে আৰু মা বিশ্বাসত আহিছো আৰু এনেধৰণে যিহেতু মই ইতিমধ্যে কৈছোঁ যে কোনো ধৰণৰ যাতে অসুবিধা বিসংগতি নহয় যাৰ বাবে যিহেতু কামাখ্যা ধামৰ তলৰ পৰা ওপৰৰ ভাগলৈকে যিহেতু নিতৌ প্ৰতিদিনে বিভিন্ন গাড়ী অহা যোৱা কৰে বিভিন্ন গাড়ী অহা যোৱাৰ বাবে যাতে কোনো ধৰণৰ অসুবিধা নহয় সেয়েহে প্ৰশাসনৰ তৰফৰ পৰা এইসমূহ গাড়ী বন্ধ কৰি দিয়া হৈছে বিশেষ ফেৰিকাৰৰ ব্যৱস্থা কৰা হৈছে যিসমূহ ফেৰিকাৰত শাৰীৰিকভাৱে অক্ষম বা বিশেষ লোকসকলক তেওঁলোকে অনাৰ ব্যৱস্থা কৰিছে কিন্তু পূৰ্বতে আমি কৈছিলোঁ যে পূৰ্বতে এনেধৰণৰ VIP VVIP বহু ব্যৱস্থা ইয়াত থাকে কিন্তু এইবেলি সম্পূৰ্ণ পৃথক কোনো ধৰণৰ VIP বা VVIP তেনেধৰণৰ প্ৰায় সেইসমূহ সা সুবিধা ইতিমধ্যে দিয়া হোৱা নাই কিন্তু এনেধৰণে অম্বুবাসীৰ এই বিশেষ দিনটোত যদি কওঁ যে কামাখ্যা ধামৰ নীলাচলৰ বুকুত আচলতে প্ৰতিগৰাকী ভক্তই তলৰ পৰা ওপৰ ভাগলৈ খোজকাঢ়ি আহিছে নিজে দৰ্শন হ'বলৈ চেষ্টা কৰিছে আমি দেখুৱাইছোঁ যে এটা সম্পূৰ্ণ এটা লাইন আৰু এই লাইনটোত যেন আমি যদি কওঁ যে বিভিন্ন লোক ইয়াত উপস্থিত আছে বিভিন্ন লোক ইয়াত আহি তেওঁ এক বিশ্বাস এক দৃঢ় বিশ্বাস তেওঁলোকৰ যে এইকেইটা বিশেষ দিনত এই বিশেষ দিনকেইটাত যদি তেওঁলোকে ইয়াত এই স্থানত এনেধৰণে যদি তেওঁলোকে তপস্যা কৰে বা এনেধৰণে যদি দেৱীৰ আশীষ বিচাৰে তেনেহ'লে হয়তো মায়ে তেওঁলোকৰ যি মনৰ কামনা সেয়া পূৰণ কৰিবলৈ চেষ্টা কৰে বা এনেধৰণে এক বিশেষ লোকবিশ্বাস আৰু লোকবিশ্বাস লোক পৰম্পৰা পূৰ্বৰে পৰা চলি আহিছে আৰু এই লোকবিশ্বাসৰ ওপৰত ভিত্তি কৰিয়ে কিন্তু কেৱল ৰাজ্যৰ নহয় ভিন্ন প্ৰান্তৰ পৰা বিশ্বৰ ভিন্ন প্ৰান্তৰ পৰা প্ৰতিগৰাকী লোক আহে ভক্তসকল আহে বাবাসকল আহে বা এনেধৰণে কিন্নৰ সমাজৰ বিভিন্ন লোক ইয়াত আহে আৰু এনেধৰণে তেওঁলোকে তেওঁলোকৰ যি মনৰ কামনা সেই কামনাৰ বাবে এনেধৰণে কিন্তু তপস্যাত বহে সেয়া কেৱল যিহেতু মই কৈছোঁৱেই যে কালি প্ৰবৃত্তি ঘটিছিলে নিশা 2:30:45 কিন্তু তাৰ কেইবাদিনো পূৰ্বৰ পৰা হয়তো প্ৰায় এসপ্তাহ পূৰ্বৰ পৰা ইয়াত লোকসকল আহে বা কামাখ্যাৰ যিসমূহ কৰ্মকৰ্তা আছে তেওঁলোকে সম্পূৰ্ণকৈ সজাই পৰাই তোলে আৰু এতিয়া যি বৰ্তমান নীলাচলৰ বুকু আছিলে সঁচাকৈ ৰঙীন আৰু সম্পূৰ্ণ এক আধ্যাত্মিক পৰিৱেশ ইয়াত বিৰাজ কৰা পৰিলক্ষিত হৈছে।